ਤੇ ਤੁਹਾਡੀ ਸ਼ਾਂਤੀ ਆਲੋਚਨਾ ਤੋਂ ਪਰਿਪੂਰਕ যেহেতু আমি আমার একটা অভাব আছে যেটি আমার আইডেন্টিটি ক্রাইসিস আছে সেল্ফ প্রটেকশনের কারণে আমি সেপারেট স্টেট বিচারি আর সেই সেপারেট স্টেট পাবর কারণে সরকারে আলোচনা করেছে কিন্তু আলোচনা করলে কিন্তু সমাধান হয় না আলোচনা আরম্ভ হয়েছে আলোচনা চলি থাকবে যেতালেকে সমাধান হয় সেটালে আন্দোলনও চলিব আলোচনাও চলিব সেকারণে এই দুটা বস্তু পরিপূরক হয় এটা বাকি আনছো কিনা করলে গুরুত্ব নহব এটাও গুরুত্ব দিব মানে সেকারণে আমার বর্তমান ভারত সরকারের আলোচনা চলি আছে কিন্তু লগতে সরকারকে প্রেসার দিব কারণে যেহেতু আমি আলোচনা যেখানে অগ্রগতি লাভ করেছিলাম সেখানে কিছু লাভ করা নাই সেখানে আমি সরকারকে প্রেসার দিছো যে আলোচনা তীব্রগতিত হব লাগে আর পজিটিভ হব লাগে আর তেতিয়াহে সমস্যা সমাধান হব সেখানে দুটা আমি আলোচনা লগতে আন্দোলন সমান্তরভাবে চলাই আছো এটা বিষয় আছে বিশেষকৈ দেখা পোৱা গৈছে নাগৰিকত্ব সংশোধনী বিধেয়কখন অনাৰ খোজকঢ়া চৰকাৰে চলাই আছে আপোনালোকে যিহেতু আলোচনা কৰি আছে কেন্দ্ৰীয় চৰকাৰৰ সৈতে এই গোটেই বিষয়টোত আপোনালোকৰ স্থিতি কি হ'ব আৰু নাগৰিকত্ব সংশোধনী সংশোধনী বিধেয়ক সেইটো খেলুৱৈ জনগোষ্ঠীৰ কাৰণে আচলতে পৰিপন্থী কি কয় পৰিপন্থী হয় আৰু সেইকাৰণে যিহেতু নাগরিকত্ব সংশোধিত আইন হলে দেশি মানুষ রক্ষার ব্যবস্থা হব আর তেতিয়ালে যেখান যে জাতি জনগোষ্ঠী আছে তেওঁলোকৰ সংখ্যা আকর হব মাইনরিটি হব আর আইডেন্টি ক্রাইসিস আকো দুগুণ বাড়ি এটাই আছে আইডেন্টি জাতি জনগোষ্ঠী আইডেন্টি ক্রাইসিস এটাই চলি আছে কিন্তু বিদেশী মানুষখিনি ইয়াত আৰু অধিক যদি নাগরিকত্ব দিয়া হয় তাহলে ক্রাইসিস আর অধিক হব সেইকাৰণে সেইটো আচলতে যিকোনো ইণ্ডিজিনাছ মানুহে সেইটো ছাপোৰ্ট কৰাটো সুবিধা আছে কিন্তু এই ক্ষেত্ৰত আমি ইয়াকে কৈছোঁ যে আমাৰ যিটো আলোচনা চৰকাৰৰ লগত আলোচনা এই বিষয়টো এতিয়ালৈকে টাচ কৰা হোৱা নাই আৰু হয়তো সময়ত কেনেকুৱা হয় নাজানো কিন্তু আমি ইয়াকে কওঁ যে ভাৰত চৰকাৰে নিজৰ দেশৰ যিখিনি নাগৰিক আছে তেওঁলোককে ভালকৈ ৰক্ষণাবেক্ষণ দিব পৰা নাই তেওঁলোকে ভালকৈ খুৱাব পৰা কাৰণে তেওঁলোকৰ অৰ্থ সামাজিক দিশত ভালকৈ ধন ধৰিবৰ কাৰণে ব্যৱস্থা দিব পৰা নাই আৰু তেনেকুৱা এখন দেশে বিদেশী আঁকোৱালি অনা মানে নিজৰ নিজৰ যিখিনি নাগৰিক তেওঁলোকক সম্পূৰ্ণৰূপে তেওঁলোকৰ অস্তিত্ব নাইকিয়া কৰাৰ নিচিনা হৈছে শেহতীয়াকৈ দেখা পোৱা গৈছে আলফা স্বাধীনলৈ বা অন্যান্য অগ্ৰগতিৰ যে দুই সংগঠন যিখিনি আছে তালৈ নতুনকৈ আকৌ সদস্যভুক্তি অভিযান চলি আছে অসমত এই ক্ষেত্ৰত আপুনি ভাবে নেকি যে সম্প্ৰতি পৰিস্থিতি বিশেষকৈ আপোনালোকৰ লগত আলোচনা চলি আছে আলফাৰ লগত আলোচনা চলি আছে কৰ্তৃপক্ষৰ অন্যান্য পিতৃ সংগঠনসমূহৰ লগত আলোচনা চলি আছে আলোচনা দীঘলীয়া প্ৰক্ৰিয়াটোৰ এটা কাৰণ বুলি আপুনি ভাবে নেকি আচলতে আলোচনা চলি থাকোঁতে নতুন ৰিক্ৰুটমেণ্ট হোৱা এইটো ক্ষেত্ৰত বিশেষকৈ চৰকাৰৰ স্থিতিৰ ওপৰত নিৰ্ভৰ কৰে চৰকাৰে যদিও আলোচনাটো সম্পূৰ্ণৰূপে আন্তৰিকতাৰে সমস্যা সমাধানৰ স্বাৰ্থ যদি কৰে তেতিয়াহ'লে নতুনকৈ ৰিক্ৰুট কৰাৰ কোনো অৰ্থ নাথাকে বা তেনেকুৱা পৰিস্থিতি নাই কিন্তু যিহেতু আলফাৰ আলোচনা আৰু আমাৰ আলোচনা যথেষ্ট দীৰ্ঘদিনীয়া হ'ল আৰু দেখিছে বিশেষকৈ আলফা আলফাহেতু দেখিছে যে আলোচনাৰ যোগেদি একো সমাধান নহয় সেইকাৰণে তেওঁলোকে আন্দোলন চলাই নিবৰ কাৰণে নতুন ইনক্লুড কৰাৰ কথা চিন্তা কৰিব লগা হৈছে কিন্তু আমাৰ ক্ষেত্ৰত আলোচনা যদি দীৰ্ঘদিনীয়া হৈছে আমি আমাৰ যিখিনি আমাৰ দাবী সেই দাবীৰ সমাধানৰ ক্ষেত্ৰত চৰকাৰ যিখিনি আগ্ৰহ দেখুৱাইছে সেইফালৰ পৰা আমি এতিয়ালৈকে অনুভৱ কৰা নাই যে নতুন ৰিকৰ্ড কৰিব লাগিছে সেইকাৰণে আচলতে ৰিকৰ্ড কৰা নকৰাটো চৰকাৰৰ মনোভাৱৰ ওপৰত নিৰ্ভৰ কৰে তেওঁলোকে যদি সদিচ্ছা থাকে তেওঁলোকে আন্তৰিকতা যদি আলোচনা কৰি সমস্যা সমাধান কৰিব বিচাৰে তেতিয়াহ'লে কোনো অস্ত্ৰবৃত্তিৰে চুক্তি কৰা সংগঠনে নতুনকৈ ৰিকৰ্ড কৰাৰ গুৰুত্ব অনুভৱ নকৰে আলোচনালৈ নহা সংগঠনসমূহলৈ গৈছে যিসমূহ সংগঠন আলোচনালৈ অহা নাই পৰেশ বৰা গ্ৰুপ বা আপোনাৰ ওচৰত বিজিত আছে যিসমূহ অহা নাই সেইটোৱে হয় যদি আলোচনাটো আগুৱাই দিলেহেঁতেন সমস্যা সমাধানৰ পথত